হেল্ল' এভৰিৱান জব এডুকেশ্যন চেনেলটো আপোনাক স্বাগতম জনাইছোঁ ইতিমধ্যে যিহেতু বাইছ হেজাৰ বুলিয়ে ক'ব লাগিব অৰ্থাৎ বাইছ হেজাৰকৈ অধিক পদ মুকলি এইবাৰ যিহেতু আপোনালোকৰ মাজত আবেদন হ'ব বুলি মাননীয় হিমন্ত বিশ্ব শৰ্মা ছাৰে মুকলিকৈ উল্লেখ কৰিছিলে আৰু তেনে ক্ষেত্ৰত আজি আপোনালোকৰ মাজত ভিডিঅ'টো বনাব লৈছোঁ যে আবেদনৰ তাৰিখৰ ওপৰত কাৰণ ইয়াতে বহুত কেণ্ডিডেটে ডিমটিভেট হৈ আছে কাৰণ যিহেতু আগষ্ট মাহত ইলেকশ্যনৰ যি বতৰ পাবলৈ আৰম্ভণি হৈছে যিহেতু এই আগষ্টৰ মাহত যিহেতু এই সকলোখিনি আবেদন সঁচাকৈ এপ্লাই হ'বনে ইয়াৰ ক্ষেত্ৰত বহুতেই প্ৰশ্ন নিজৰ মনতে ভাবি আছে আৰু তেনে ক্ষেত্ৰত আপোনালোকে বহুতেও ডিমটিভেট হৈছে আৰু লগতে বহুতেও কমেণ্ট কৰিছে যে দাদা এইখিনি কেতিয়া এপ্লাই হ'ব কাৰণ প্ৰথম কথা আমি যিহেতু এই তাৰিখৰ কথা কোনেও আগতীয়াকৈ ক'ব নোৱাৰে কিয়নো এই কথাখিনিৰ বিষয়ত আমি আলোচনা কৰিব পাৰোঁ প্ৰথম কথা যিহেতু আপোনালোকৰ মাজত জুলাইৰ একেবাৰে শেষৰ সপ্তাহটো আপোনালোকৰ আবেদন বা এডভাৰটাইজমেণ্ট আহিব বুলি কৈছিলে জুলাইৰ শেষ সপ্তাহটোত আৰু লগতে ইয়াতে আপোনালোকৰ আগষ্টৰ পৰা যিহেতু আবেদন হ'ব প্ৰথম কথা যদি আপোনালোকৰ আবেদন হয় বা এডভাৰটাইজমেণ্ট আহে আৰু মাননীয় হিমন্ত বিশ্বমা ছাৰেও এইখিনি কথা কৈছে যে আপোনালোক কিমান তাৰিখৰ পৰা এডভাৰটাইজমেণ্ট মুকলি হ'ব আৰু কিমান তাৰিখৰ পৰা এইখিনি এপ্লাই হ'ব তেনেক্ষেত্ৰত আপোনালোকে ইমান চিন্তা কৰিবলগা বিষয় নহয় আৰু বিভিন্ন ধৰণৰ আপোনালোকে ইউটিউব চেনেলৰ তথ্যবিলাক লাভ কৰি আহিছে তাৰ ভিত তাৰ ভিতৰত বহুতে কমেণ্ট কৰিছে যে এইখিনি হয়তো আঠ মাহ সাত মাহ এনেকুৱা ধৰণৰ লাগি যাব নেকি অৰ্থাৎ ইলেকশ্যন চলাৰ লগে লগে এইখিনি ৰিক্ৰুইটমেণ্টৰ কথা ভাবিবলৈ সময় নহ'ব নেকি অৰ্থাৎ দেৰি হ'ব নেকি তেনেক্ষেত্ৰত বহুতেই প্ৰিপেৰেশ্যন বা ৰানিং কৰিবলৈ বিচৰা নাই অৰ্থাৎ দিন আছে বুলি তেওঁলোকে মনতে ভাবি লৈছে প্ৰথম কথা যিহেতু কোনোবা এটা ৰিক্ৰুইটমেণ্ট অহাৰ লগে লগে আপোনালোকে এ ডি আৰ ইটে অৰ্থাৎ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টে ৰিক্ৰুইটমেণ্টত আপোনালোকে ধৰিব পাৰিছিলে যে তেতিয়া কোনো ধৰণৰ ইলেকশ্যন হোৱা নাছিলে তথাপিও তাতে সময়সীমা সাত মাহ আঠ মাহ বা ছমাহ দিন সময় যিহেতু লাগিছিলে তেনেক্ষেত্ৰত আপোনালোকে চাবলৈ গ'লে আবেদনৰ তাৰিখৰ পৰা এডভাৰটাইজমেণ্ট ওলোৱালৈকে পৰীক্ষা অনুষ্ঠিত হোৱাৰ পাছত ৰিজাল্ট দিয়ালৈকে এই তেনেক্ষেত্ৰত আপোনালোকৰ সময় লাগিবই নিশ্চয়ৰূপে কিন্তু যেতিয়া আপোনালোকৰ আবেদনটো হৈ যাব আবেদনটো হৈ যোৱাৰ লগে লগে আপোনালোকৰ এদিন নিশ্চয় পৰীক্ষাটো হ'বই গতিকে তেনেক্ষেত্ৰত ইমান চিন্তা কৰিবলগীয়া বিষয় নহয় বহুতেই সুধি আছে সঠিক তাৰিখ কওক সঠিক তাৰিখ কোনো ক'ব নোৱাৰে কাৰণ মাননীয় হিমন্ত বিশ্বমা ছাৰো আনকি আগতীয়াকৈ ক'ব নোৱাৰে কিমান তাৰিখৰ পৰা আপোনালোকৰ মাজত পৰীক্ষাটো হ'ব তেনেক্ষেত্ৰত আপোনালোকে চাবলৈ গ'লে এনেকুৱা সাধাৰণ কথাবিলাকৰ লগত ইমান টেনশ্যন হ'ব নালাগে যিহেতু পৰীক্ষা যিহেতু ডাঙৰ এটা আকৌ এটা অপৰচুনিটি আহিছে প্ৰত্যেক বছৰতে আপোনালোকৰ মেগা ৰিক্ৰুইটমেণ্ট আহিব অৰ্থাৎ মেগা ভেকেঞ্চি ইয়াতে ৰিলিজ হ'ব বুলি কৈছে তেনেক্ষেত্ৰত আপোনালোকৰ প্ৰিপেৰেশ্যন একমাত্ৰ উপায় আৰু লগতে ইয়াতে ৰানিং আৰু প্ৰেক্টিচ সকলোখিনি আপোনালোকৰ ইয়াতে নিজৰ ওপৰত নিৰ্ভৰ কৰে গতিকে এই তথ্যখিনি আপোনালোকে ভাবিব নালাগে যে এবছৰলৈ যাবগৈ নেকি আবেদন হোৱাৰ পাছত আপোনালোকৰ অকল আবেদন হোৱা তাৰিখটোৱে বিশেষকৈ অত্যন্ত প্ৰয়োজনীয় আবেদন কৰি লোৱাৰ পাছত নিশ্চয়ৰূপে এইটো পৰীক্ষাটো হ'ব আৰু ইমান এটা ডাঙৰ ৰিক্ৰুইটমেণ্ট আপোনালোকৰ মাজত দিলে যেতিয়া তেনেক্ষেত্ৰত বাইছ হাজাৰ যিমানখিনি পদ আহিবলগা আছে এইখিনি পৰীক্ষা খুব সোনকালে অনুষ্ঠিত হ'ব আৰু হয় পাঁচ ছমাহ দিন সময় লাগিব পাৰে কিন্তু তথাপিও আপোনালোক নিশ্চিতৰূপে আৰু সু সু সুকলমভাৱে এইখিনি সকলোখিনি আপোনালোকৰ আগবাঢ়িব গতিকে আপোনালোকে তেনেধৰণৰ ইমান টেনশ্যন কৰিবলগা বিষয় নহয় এই সকলো ৰিক্ৰুইটমেণ্টৰ বাবে আপোনালোকে আছাম পুলিচত যদি আসাম পুলিচৰ বাবে আপোনালোকে প্ৰেক্টিচ কৰি আছে আৰু তেনে কেণ্ডিডেটে বহুতে কয় যে আবেদন বহুদিনৰ মূৰত হ'ব নেকি বা পৰীক্ষা বহুদিনৰ পিছত হ'ব নেকি এনেকুৱা প্ৰশ্ন মনলৈ আহে তেনেকুৱা প্ৰশ্ন আহিব নালাগে আছাম পুলিচ আহি আছে এ পি ডি চি এল আহি আছে আৰু লগতে ডি এছ এছ আহি আছে আৰু ডিপাৰ্টমেণ্ট অফ এগ্ৰিকালচাৰ আহি আছে পি এন আৰ ডি আহি আছে তাত যথেষ্ট ভাল ভাল ভেকেঞ্চি আহিব লগা হৈ আছে লগতে গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ পদো আহিবলগীয়া হৈ আছে আপোনালোকে প্ৰিপেৰেশ্যন কৰক ষ্টাৰ্ট কৰক আৰু ভিডিঅ'টো এইকাৰণে বনোৱা হৈছে বহুত কেণ্ডিডেটে যিহেতু প্ৰশ্ন কৰিছিলে যে এনেকুৱা তেনেকুৱা হ'ব নি বহুত দিনলৈ ঘটি যাব নি তেনেকুৱা নহয় আগতে যিহেতু ক'ভিড নাইণ্টিন হোৱাৰ কাৰণে আছাম পুলিচটো বহুত দিনৰ মূৰত আপোনালোকৰ পৰীক্ষাটো অনুষ্ঠিত হ'ব লগা হৈছিলে কিন্তু তেনেকুৱা নহয় যিহেতু যি আপোনালোকৰ ইলেকশ্যনৰ টাইম আহিলে অলপ হয়তো এইখিনি আবেদন হোৱাৰ পিছত অলপ আপোনালোকৰ কেইদিনমান লাগিব তাৰপিছত আপোনালোকৰ পৰীক্ষা অনুষ্ঠিত নিশ্চৰূপে হ'ব আৰু ভিডিঅ'টো এইকাৰণে বনালোঁ কাৰণ ছাবস্ক্ৰাইবাৰসকলে তেওঁলোকে বহুতেই ডিমটিভেট হৈছে আৰু পঢ়িবলৈও তেওঁলোকে অলপ আগবঢ়া নাই কাৰণ আপোনালোকে আগবাঢ়িব লাগিব এই ৰিকুইটমেণ্ট বেছিদিন নাই আৰু আহিবলৈ আৰু তেতিয়া আপোনালোকে আগবাঢ়িব পাৰিব গতিকে ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আশা কৰোঁ আপোনালোকৰ সকলোখিনি প্ৰশ্ন উত্তৰ দিয়া হ'ল আৰু তাৰিখটোৰ বিষয়ে যেতিয়া এডভাৰটাইজমেণ্ট মুকলি হ'ব তেতিয়া আপোনালোকে নিশ্চয়ৰূপে গম পাবই এডভাৰটাইজমেণ্ট যিহেতু আপোনালোকৰ জুলাই মাহৰ শেষৰ সপ্তাহটোত আহিব বুলি মাননীয় হিমন্ত বিশ্ব শৰ্মা ছাৰে মুকলি এইখিনি কৈছে তেতিয়াহ'লে ভিডিঅ'টো ইমানতে সম্প্ৰতি কৰিছোঁ নিশ্চৰূপে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বন্ধুসকলক শ্বেয়াৰ কৰি দিব